আসো স্টুডিওত মই পাপৰি আৰু আজি আমি বিভিন্ন বিষয়ৰ ওপৰত কথা পাতিম আৰু বিশেষকৈ লকডাউনৰ সময়ছোৱাত আইন উলংঘা কৰা সন্দৰ্ভত পাতিম আৰু কাইলৈ যেতিয়া দুদিনৰ বাবে হক বা কাইলৈৰ পৰা যেতিয়া শিথিল কৰা হ'ব গতিকে এই সময়ছোৱাত কেনে ধৰণে কামকাজ আৰম্ভ হ'ব কোত আৰম্ভ হ'ব কি খোলা থাকিব কি খোলা নাথাকে সেই সন্দৰ্ভত আমি পাতিম আৰু বিশেষভাৱে চৰকাৰী কাৰ্যালয়সমূহ যেতিয়া আহাজোৱা কৰিব লাগিব যিসকল কৰ্মচাৰী কেনেকৈ আহাজোৱা কৰিব লাগিব সেই সন্দৰ্ভত পাতি যাম কিন্তু তাৰ পূৰ্বে এবাৰ জনাইছো যে দ্বিতীয় পৰ্যায়ত লকডাউন অব্যাহত থাকিলেও বিশ এপ্ৰিলৰ পৰা গতি ল'ব বহুবোৰ চৰকাৰী কাৰ্যালয় আৰু ঔদ্যোগিক প্ৰতিষ্ঠানে কি কি কাৰ্যালয় খোলা থাকিব কি কি সেৱা মুকলি হ'ব এক বিশেষ ৰিপৰ্ট আমি প্ৰথমতে আগবঢ়াই লৈছো বিশ এপ্ৰিলৰ পিছত কি কৰিব লাগিব তাৰ নিৰ্দেশনা আপোনালোকে লাভ কৰিলে সকলোৰে মনত প্ৰশ্ন তিনি মেৰ পিছত কি হ'ব শিথিল হ'বনে লকডাউন তিনি মেত লকডাউন প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা থাকিলেও কিন্তু রেল আর বিমান চলাচল আরম্ভ করার সম্ভাবনা একেবারে নাই ইতিমধ্যে এয়ার এশিয়ায় টিকট বুকিংর প্রক্রিয়ার কাম আরম্ভ করেছিল 4 মের পিছর বিমানের বাবে কিন্তু তথ্য আর প্রচার মন্ত্রণালয় স্পষ্ট করে দিছে এতিয়ালকে যাত্রীবাহী বিমান চলাচলের কোনো সিদ্ধান্ত লওয়া নাই কেন্দ্রীয় সরকারে আনহাতে আন্তঃরাষ্ট্রীয় বিমান চলাচল 1 জুনের পর আরম্ভ হওয়ার সম্ভাবনা ইতিমধ্যে ঘোষণা করা হয়েছে 21 এপ্রিলের পর আংশিকভাবে শিথিল হব লকডাউন মাস্ক পিন্ধি আর সামাজিক ব্যবধান মানি চলি সচিবালয়কে ধরে সরকারি কর্মচারীসকলেও আরম্ভ করব কাম কাজ আনহাতে কার্যালয়সমূহত ধূমপান সেৱনৰ ক্ষেত্ৰত জাৰি কৰা হৈছে নিষেধাজ্ঞা কার্যালয়সমূহত উপসচিব আৰু ঊৰ্ধ আমোলাৰ উপস্থিতি 100% থাকিব লাগিব প্ৰয়োজন সাপেক্ষে আহিব লাগিব প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ বিষয়াসকল আনহাতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ উপস্থিতি হ'ব 33% প্ৰতিটো বিভাগৰ মুৰব্বীয়ে ল'ব প্ৰয়োজনীয় সিদ্ধান্ত বেংকসমূহ পূৰ্বৰ সময়তে খুলিব আৰু বন্ধ হ'ব চলিব অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহনসমূহ চলাচল আৰম্ভ হ'ব মাস্ক কঢ়িওৱা বাহনৰো জলসিঞ্চন আৰু জল সংৰক্ষণৰ কাম আৰম্ভ হ'ব খোলা থাকিব তেল আৰু প্ৰাকৃতিক গেছ উদ্যোগ মুকলি হ'ব চৰকাৰী সেৱাৰ বাবে থকা ডাটা আৰু কল চেণ্টাৰ খুলিব কৃষি সা সঁজুলি আৰু যন্ত্ৰপাতিৰ দোকান খোলা থাকিব পশুৰ খাদ্যৰ দোকান আৰু গোশালাসমূহ খোলা হ'ব ডাকঘৰ আৰু টেলিকমিউনিকেশ্যন সেৱা খুলিব পাৰিব হাইৱে ধাবা আৰু ট্ৰাকৰ গেৰেজো শেহতীয়াকৈ অনলাইন বিক্ৰেতা প্ৰতিষ্ঠানসমূহলৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা লকডাউনৰ সময়ছোৱাত ই কমাৰ্চ কোম্পানীসমূহে বেচিব নোৱাৰিব কোনো ধৰণৰ অনাত্যাৱশ্যকীয় সামগ্ৰী ইটা ভাটা আৰু মৰাপাট উদ্যোগৰ কামো আৰম্ভ হ'ব 20 এপ্ৰিলৰ পৰা টলগেটসমূহো খোলা খোল খাব ৰহা টলগেট খোল খাব পানগাঁও টলগেট খোল খাব দাহালপাৰা টলগেট আৰু ইতিমধ্যে আমি জনাইছো কিন্তু সবিস্তাৰে আমি পৰৱৰ্তী সময়তহে জনাব পাৰিম আৰু লগতে মই এই মুহূৰ্তত আমাৰ অতিথিৰ সৈতে আপোনালোকক চিনাকি কৰাই দিবলৈ ওলাইছো আৰু আপোনালোকে ইতিমধ্যে জানিছে যে মোৰ সৈতে আজি উপস্থিত আছে আই পি এছ বিষয়া আই পি এছ এ পি তিৱাৰী ডাঙৰীয়া আৰু সমান্তৰালভাৱে এম ডি এ এছ টি চি গতিকে দুটা বিষয়ৰ ওপৰতে আমি আলোচনা কৰিব পাৰিম কিন্তু প্ৰথম প্ৰশ্নটো মোৰ হ'ব যে এই যে শিথিল কৰাৰ কথা কোৱা হৈছে ডাঙৰীয়া গতিকে এই সময়ছোৱাত সকলোৰে এটা প্ৰশ্ন আহি পৰিছে যে কোনো লোক হয়তো ক'ৰবাত আবদ্ধ হৈ আছে তেওঁলোকে হয়তো ক'ৰবালৈ যাব বিচাৰিব গতিকে এই সময়ছোৱাত কেনেকুৱা হ'ব নাই সেইটো অলৰেডি গভৰ্মেণ্ট অফ ইণ্ডিয়াৰ এডভাইজৰী আজি কেইদিন আগতে ওলাইছিলে আৰু তাত ক্লিয়াৰলি মেনশ্যন আছে কি কৰা যাব কেনেধৰণে কৰা যাব আৰু সেইটো এডভাইজৰী তো মই ভাবো কি একদম চাফিচিয়েণ্ট সকলোখিনি কম্পনেণ্ট কভাৰ কৰিছে গভৰ্মেণ্ট অফ আসাম আজি অফিচবোৰ কেনেকৈ খোলা থাকিব কি হ'ব পাৰ্চিয়েলি সেইখিনিও অৰ্ডাৰ অলৰেডি জি এ ডিৰ পৰা ওলাইছে এছ এ ডিৰ পৰা ওলাইছে আৰু তেখেতসকলে সেইমতে বিভিন্ন যিসকল হেড অফ ডাইৰেক্টৰেট আছে তেখেতসকলকে বুজাই দিছে যেনেকৈ যদি মই নিজৰে অফিচৰ কথা কওঁ মই যোৱাকালি এটা অৰ্ডাৰ অলৰেডি বনাই স্কিল আৰু ট্ৰান্সপৰ্ট দুটাকে দিছোঁ ট্ৰান্সপৰ্ট কৰ্পৰেশ্যন আৰু স্কিল মিছনকে কি গ্ৰেড ওৱানটো আহিবই আৰু বাকী যিটো লেভেল আছে গ্ৰেড টু থ্ৰী ফ'ৰ তাত গভৰ্মেণ্টৰ যিটো নিৰ্দেশনা আছে সেইমতে আমি দিছোঁ কি 30% আহিব লাগে তাতকৈ বেছি আহিব নালাগে বাট কোন 30% আহিব লাগে আৰু কিয় 30% আহিব লাগে তো মোৰ নিজৰ অফিচত আমি ৱৰ্কআউট কৰিছোঁ কি আমাৰ এইখিনি কাম হ'ব পাৰে এই সময়ত আৰু তাতে আমি সেয়েও চাইছোঁ কি অল্ড এজেড কোন আছে কোনোবা লেডি প্ৰেগনেণ্ট আছে নেকি সৰু বাচ্চা আছে নেকি বা তেনেকৈ কাৰোবাৰ কিবা বেমাৰ আগৰ পৰা আছে নেকি এণ্ড দেন আমি সেয়েও চাইছোঁ কি কোনে কাৰ মানে আহাটো কনভেনিয়েণ্ট হ'ব তো আমি এটা ফৰ্মেট আজি বনাইছোঁ যোৱাকালিয়ে বনালোঁ যি বিষয়া আহিব তেখেতে আই কাৰ্ডটো কেৰি কৰিবই লগতে আমি অথৰিটি এটা লেটাৰ আজি ইছ্যু কৰি আছোঁ নিজৰ অফিচাৰ পৰা তেখেতসকলৰ হোৱাটছএপ নম্বৰত কি যাতে যদি কোনোবাই
ডিউটিত আছে তেখেতে হুরিব তেখেতে দেখাব পারিব তো হিখিনি কোনো প্রবলেম নহয় প্রবলেম কতই হব নবারে মনভাও কোনো প্রবলেম হব জি হকল ডিপার্টমেন্ট আছে বা জি হকল অফিস আছে তেখেত হকলে সরকারি নীতি নিয়ম যেতু আছে ভালকে বুঝি আর যদি নিজের অফিস কেনেকে চলিব যোনে আহিব তাক কিবা এটা হেদি দিব লাগে লিখিত তো এইবোৰ যদি ভালকে করিল তো কোনো ধরনের কনফিউজন নহব কনফিউজন নহব ধরলক সরকারি কর্মচারীখিনি কনফিউজন ধরলক আমার নাই কিন্তু এই যে আপনি যদি টিভি স্ক্রিন দেখে এটা দৃশ্য মই দেখাইছো এটো লাহৰিঘাটৰ দৃশ্য কিন্তু দুটাকো পজিটিভ কেস টুলপার লগাইছিলে আজি মই প্রসঙ্গ কিছু হেৰি কৰিছো যে টুলপার লগাইছিলে আজি দুদিন আগতে কোয়ারেন্টাইন হয়ে যাবলগীয়া হৈছিলে কিন্তু আজি আকো এনে ধরনের একটা পরিবেশে তাত দেখিবলৈ পোৱা গল গতিকে এই সকল লোকক কেনেকৈ বুজাব পাৰি কেনে ধরনে বুজিব তেওঁলোকে স্যার এটো মাত্র ইয়ারে নহয় যদি আপনার চায় ন্যাশনাল মিডিয়াও চায় তো 99% ভালের মাজত 1% এনেকুয়া সিচুয়েশন আহে আর পুলিশে যেহেতু আছে অন গ্রাউন্ড কন্টিনিউ জব করি এগুলাকে হ্যান্ডেল করি আছে আপনারও কন্টিনিউয়াস অ্যাওয়ারনেস ক্রিয়েট করি আছে আর যদি সোশ্যাল মিডিয়া চাবলে যায় তেতিয়াও বহুত ভাল ভাল মানুষ ডেইলি তেখেত সকলে সময় দি আছে রাইট আপ দি আছে কিছু লিখি আছে মানুষকে জাগরুক করি আছে এইটো এটা সাস্টেইনড এফর্ট আছে আর তাত যখন ডিস্ট্রিক্ট এডমিনিস্ট্রেশন আছে তেখেত সকলে ডেফিনেটলি ইয়ার উপর মানে কেনেকে তেখেত সকলকে সোশ্যাল ডিস্টেন্সিং বহাব এতিয়া প্রবলেম আছে কি আমার কান্ট্রিত মানে কিউ নিজে কিউ বনাই লওয়া আর ডিসিপ্লিন ফলো করা আমি দেখি আছো বহুত বছর পরা কিছু ক্ষেত্রে হয়তো অসুবিধা দেখা যায় তো এতিয়া যেনেকে আপনি দেখিছে যে প্রথম দিনে যেতিয়া সবজিটো ডিস্ট্রিবিউট হয়েছিল তেতিয়া গাড়ি লগা লগে লগে মানুহে কিউ নিজে ঠিয়া নহয় এতিয়া কিউত মানুহকে মানে হারি পাতিবলেও পুলিশ লাগে এইবোৰ তো প্রবলেম আছে বাট যতে এনেকে প্রবলেম আহি আছে তাত রিজলভ করা হয়ে আছে স্টিল মানুহখিনিয়ে আসলে সেই কথাটোৱে কেবল লাহৰিঘাটৰ বুলিয়েই নহয় আমি এইখিনিতে যদি উল্লেখ কৰিব পাৰোঁ পুৱাৰ ভাগত যিহেতু 9 বজাৰ ভিতৰতো এনেকৈ ঠায়ে ঠায়ে পাচলিৰ কিছু দোকান বহে মাছ বেপাৰীয়ে মাছ লৈ আহে আৰু সেই সময়ছোৱাত যথেষ্ট ভিৰ পৰিলক্ষিত হয় গতিকে ৰাইজক এটাই অনুৰোধ যাতে আপোনালোকে ঘৰত থাকি পেলাই যিহেতু হোম ডেলিভাৰী ব্যৱস্থা কৰা হৈছে বিভিন্ন খাদ্য সামগ্ৰী অত্যাৱশ্যকীয় সামগ্ৰী চাওক হোম ডেলিভাৰী বহুত ঠাইত কৰা হৈছে আৰু মই ৰুৰেল এৰিয়াত যিটো কথা আছে ৰুৰেলো এৰিয়া আছে আমি মাত্ৰ আৰ্বান বুলি আৰু কৈতো লাভ নাই তো বহুত রুরাল এরিয়া আছে আর আমার তো বেশিরভাগ রুরাল এরিয়া আছে তো রুরাল এরিয়াত গ্রামে ভূয়ামে তো হোম ডেলিভারি সবত হওয়া নাই তো আর হবো নোয়ারে হব নোৱাৰে এতিয়ালৈকে কিন্তু এনেকৈ ধৰি লওক ঠেলা এখন লৈ সোমাই গ'ল মই যদি আমি গুৱাহাটীতে এতিয়া দেখিবলৈ পোৱা যায় যে কিছু কিছু অঞ্চলত ৰাস্তাৰ কাষত যেতিয়া পোৱাৰ ভাগত মাছ বেপাৰীজন বহে তেতিয়াই বহুত ভিৰ হৈ যায় এতিয়া সেইবোৰ পাৰ্মিশ্যনৰ কথা থাকে নে নাথাকে নাই মানে এতিয়া বস্তু হে আছে কি প্ৰত্যেক ঠাইত যেতিয়া কিবা আৰম্ভ কৰা যায় তাত এটা মানে মানুহে নিজের যেহেতু দায়িত্ব আছে সেইখিনি পালন করবলে অল্প টান পোয়া দেখা পায় আর দেখা এনেকে দেখা হয়েছে এটা তাত আকো পুলিশ পাঠায় তাত আকো মানে ভলেন্টিয়ার পাঠায় তাত যখন বিক্রি করে আছে তেখেতক স্যানিটাইজ করে আকো হারি পাতি বলে দিয়া যায় বস্তুতো লাগিব বস্তু মানুষকে লাগিব কিন্তু যখন মানুষে গই আছে বাজারত তেখেত সকলকে কব কেউ লাগে কি আপনি যেহেতু আছে কোনবা আহিলেহে লাইনত ভালকে থাকিব ডিস্টেন্স থাকিব তো নিজে হব পারে তো যদি আমার সচেতন রাইজে নিজে প্রতিখন ঠাইত এতিয়া মানুষের সামান্য দৈনন্দিন জীবন চলিব তো লাগিব তো কিছু রিলেক্সেশন তো লাগিব আর রিলেক্সেশন যেতিয়া সরকারে দিয়ে তেতিয়া সেইখিনি ভাবিয়ে দিয়ে কি আমি এজন দায়িত্বশীল নাগরিক এতিয়া আমার দায়িত্ব বেলেগে যদি আহি করাবলগীয়া হয় তো দুঃখদ নয় জানো আর এডমিনিস্ট্রেটিভ ইন্টারভেনশন সকলতে যদি দিবলগীয়া হয় তেতিয়া মই ভাবো আর এটা বহুত শুভ লক্ষণ নহয় আর আপনাদের আরো একটা কথা কইছিলে যে যে সকল বৃদ্ধ লোক আছে তেওঁলোকৰ বাবে ঔষধ ঘরে ঘরে দিয়ার এটা ব্যবস্থা করা হব যে সকল রোগী আছে মই আমার তিনিগৰাকী কৈ সাংবাদিক আমার সৈতে আছে গতিকে তেওঁলোকেও কিছু কথা সেই সন্দৰ্ভত জনাব কেবল ঔষধ বুলিয়ে নহয় এটা যে গ্রাউন্ড জিরো রিপোর্ট এটা তেওঁলোকে জনাব আপনার মই তিনিগৰাকী সাংবাদিক গৌতম আছে মোৰ সৈতে বলেনো আছে মোৰ সৈতে আৰু ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তী আছে মই প্ৰথমতে গৌতমৰ ওচৰলৈ যাম যোৰহাটলৈ গৌতম মৃণাল তালুকদাৰ ডাঙৰীয়া আমি দেখিবলৈ পাইছোঁ যে লকডাউনৰ সময়ছোৱাত যোৰহাট আৰক্ষীয়ে বহুখিনি কৰিছে নিজৰ দায়িত্বৰ উপৰিও যিসকল আৰ্থিকভাৱে দুৰ্বল লোক আছে তেওঁলোকে ঘৰে ঘৰে গৈ যোৰহাট আৰক্ষীৰ বিষয়া আৰু কৰ্মচাৰীসকলে খাদ্যবস্তুৰ যোগান ধৰিছে ঠিক সেইদৰে যিসকল হাতীৰ ঊৰ্ধৰ লোক আছে তেওঁলোকৰ বাবে ছ'চিয়েল মিডিয়া যোগে এটা নম্বৰ মুকলি কৰা হৈছিলে যাৰ জৰিয়তে সেইসকল লোকৰ ঘৰত যদি কিবা সামগ্ৰীৰ প্ৰয়োজন হয়
সেই নম্বৰত কল কৰিলে সেই সামগ্ৰীসমূহ তেওঁলোকৰ ঘৰতে দিয়াৰ ব্যৱস্থা কৰিছিলে। কিন্তু তাৰ পিছতো দেখিবলৈ পাইছিলোঁ একাংশ লোকে লকডাউন অমান্য কৰি ৰাজপথলৈ ওলাই আহিছিল আৰু সেইসকলৰ ক্ষেত্ৰত যোৰহাট আৰক্ষী কিছু কঠোৰ হ'বলগীয়া হৈছিলে। আৰু যিহেতু আজিৰ পৰা কিছু শিথিল কৰি দিয়া হ'ব এই ব্যৱস্থা, গতিকে তাৰ পিছতো যিহেতু 3 মে'লৈকে লকডাউন ব্যৱস্থা অব্যাহত থাকিব আৰু এই ক্ষেত্ৰত জনসাধাৰণ ঘৰৰ ভিতৰত সোমাই থকাটো অতিকৈ প্ৰয়োজনীয়। এই ক্ষেত্ৰত আৰক্ষীয়ে কেনে ব্যৱস্থা গ্ৰহণ কৰিব, কাৰণ নতুনকৈ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, যিহেতু কিছু শিথিলতা আহি পৰিব, শিথিলতা অহাৰ পিছত ৰাইজে ইয়াক কেনেধৰণে গ্ৰহণ কৰিব তাৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰিছে। মই জানিব চেষ্টা কৰিম মিলান তালুকদাৰ ডাঙৰীৰ পৰা যে ছাৰ কেনেধৰণে এই প্ৰত্যাহ্বান আপোনালোকে গ্ৰহণ কৰিব, কিয়নো দেখা গৈছিল যে লকডাউনৰ সময়ছোৱাটো বহু লোক বজাৰলৈ ওলাই আহিছিলে, আপোনালোকে কঠোৰ ব্যৱস্থা হাতত ল'বলগা হৈছিলে। হয়, শিথিলতা বুলি নাই, যিখিনি আপোনাৰ যিটো আপোনাৰ নিৰ্দেশনা চলি আছিলে সেইটো আপোনাৰ চলি থাকিব 3 মে'লৈকে। খালি আগত যিখিনি অলপ এক্সেম্পশ্যন আছিলে তাৰ বাহিৰেও কিছুমান অফিচ খুলিব, এতিয়া অফিচত কাম কৰিবলৈ কৰ্মচাৰীসকল আহিব। যিখিনি ৰাষ্ট্ৰীয় নিৰ্দেশনা নেশ্যনেল ডাইৰেক্টিভছ বুলি কয়, মানে আপোনাৰ পাব্লিক স্পেচ, ৱৰ্ক স্পেচ আৰু মেনুফেকচাৰিং এষ্টাব্লিছমেণ্ট, তাত যি নিৰ্দেশনা আছে যে তাত আপোনালোকে যোন কৰ্মচাৰী আহিব ফেচ মাস্ক বা ফেচ কাভাৰ পৰিবই লাগিব, চাবোনেৰে হাত ধুই থাকিব লাগিব আপোনাৰ, বা চেনিটাইজ কৰি থাকিব লাগিব আপোনাৰ এলকহল বেছড চেনিটাইজাৰেৰে, আৰু ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব, এইবিলাক থাকিবই। আৰু যিখিনি আপোনাৰ কৰ্মচাৰী অফিচত আহিব, মোৰ অনুৰোধ তেওঁলোকক যদি ঘৰৰ ওচৰত অফিচত তেওঁলোকে যান বাহন ব্যৱহাৰ কৰা বাদ দিয়ক, খোজকাঢ়ি আহিব পাৰে। যেনেকৈ আগত নিৰ্দেশনা আছিল যে ওচৰৰ বজাৰত গ'লে, গ্ৰচাৰী শ্বপ গ'লে আপোনাৰ খোজকাঢ়ি যাব লাগে, গতিকে এইখিনি নিৰ্দেশনা মানি চলক। এই শিথিলতা মানে সেনেকুৱা শিথিলতা একো নাই, আগৰ নিচিনাই চলি থাকিব, গতিকে আমি সেইখিনিকেই আমি ফ'ল' কৰিম। আৰু ৰাইজৰ অনুৰোধ তেওঁলোকে চৰকাৰৰ নিৰ্দেশনা বা জিলা প্ৰশাসনৰ যিখিনি নিৰ্দেশনা আছে সেইখিনি মানি চলক। হয়, আৰু আমি দেখিবলৈ পাইছোঁ যোৰহাটত আৰু বৰ্তমান যি নিৰ্দেশনা সেই অনুসৰিও দুচকীয়া বাহনৰ দুজন উঠাটো মনা আছে, আৰু ব্যক্তিগত যি চাৰিচকীয়া বাহন সেই চলাচল কৰাটো বহুখিনি বাধ্যবাধকতা আছে, আপোনালোকে জব্দ কৰিছে নেকি তেনেকুৱা বাহনসমূহ? হয়, সেনেকুৱা জব্দ কৰা হৈছে, আমাৰ ফাইন কৰা হৈছে, যি পিলিয়নাইজিং বেন কৰা আছে 144 আণ্ডাৰত। আৰু যদি গাড়ীও চলায়, গাড়ীত অকল ড্ৰাইভাৰ থাকিব পাৰিব, বেক ছাইডত বেক ছিটত আপোনাৰ মানুহ থাকিব পাৰিব, যিজন অফিচত যাব বা যি আপোনাৰ কোনোবা মেডিকেলত যাব তেওঁ বহিব পাৰিব, আদাৰৱাইজ আপোনাৰ 3 বা 4 এলাউ কৰা নহয়। তেনেকৈ বাইকত আপোনাৰ পৰাপক্ষত এজনে থাকিব লাগে। খালি এইখিনি আমাৰ ইমাৰ্জেঞ্চি আৰু এছেন ছাৰ্ভিচৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। আপুনি যোৰহাটবাসী ৰাইজলৈ কিবা আহ্বান জনাব বিচাৰিব নেকি আমাৰ নিউজ 18 নৰ্থ ইষ্টৰ? গৌতম, আমি আপোনাৰ ওচৰলৈ পুনৰবাৰ যাম, কিন্তু যিহেতু সময় হৈছে আমাৰ বিৰতি লোৱাৰ, গতিকে আমি বিৰতিলৈ যাম। কিন্তু আমাৰ 3গৰাকী সাংবাদিক ঠাইত আছে, আৰু জ্যোতিময় চক্ৰৱৰ্তীও আছে, বলেনো আছে, গৌতমো আছে। বিৰতি লৈছো।